Hey guys, welcome back to my channel. আৰু এতিয়া ৰাতিপুৱাৰ পৰা ভিডিঅটো ষ্টাৰ্ট কৰিলোঁ কাৰণ আজি দিনটো মই কি কৰোঁ সব আপোনাক আপডেট দিবৰ কাৰণে ভিডিঅটো ষ্টাৰ্ট কৰিলোঁ আৰু এতিয়া মই গৈ আছোঁ এই জুতাটো হুকাবৰ কাৰণে কাৰণ ৰানিংৰ পৰা আহি এটা জুতাটো একেবাৰে টিটি হলে সো সেইকাৰণে ৰদত হুকাবলৈ আহিছোঁ কিন্তু জুতাটো ইমান যে লেতেৰা ক'বই নালাগে গাইজ সো আমাৰ ঘৰটো মানে একদম ৰ'দে নপৰে সো সেইকাৰণে একদম ৰাস্তাৰ ওচৰতে আহিলোঁ সো গাইজ আপোনালোকেতো থাম্বনেইলত দেখি গম পাইছে যাকে আজি মই কি কৰিম সো আৰু এইটো ড্ৰেছত মই ক'লৈ গৈ আছোঁ সো আপোনালোকে সকলোখিনি জানিব সো ভিডিঅ'টো একেবাৰে শেষলৈকে চাব সো গাইজ আজি মই আপোনালোকক দেখাম আমাৰ গাঁৱৰ ছোৱালীক সো আমাৰ গাঁৱৰ ছোৱালীক কেনেকুৱা আছে সো আপোনালোকে শেষলৈকে চাব আৰু আজি আমাৰ ধান কটাটো শেষ হ'ব সো সেইকাৰণে আজি ধামাকা পাৰ্টি হ'ব সো সেইকাৰণে আৰু আমাৰ মোৰ বেকগ্ৰাউণ্ডত দেখিছে অলৰেডি ধান চান কাটি কটা হৈ গ'ল আৰু এতিয়া ভিডিঅ'টো আগুৱাই যাওঁ আৰু এইকেইদিন দিনটো মানে পথাৰত লাগি আছোঁ চ' সেইকাৰণে ব্লগ আনিব পৰা নাই আপোনালোকে বেয়া নাপাব আৰু আজি অকণমান সময় উলিয়াইছোঁ আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ আপোনালোকে এনেদৰে শেষলৈকে চাব আৰু এইপিনে মাহঁতে ওলালে নিজৰ নিজৰ ডিউটিত মা চাই দিয়া এইপিনে মাম্মি হাই কৈ দিয়া আৰু গাইজ এতিয়া আমি গৈ আছোঁ আৰু সেইপিনে পিছপিনে মাহঁতে আছে চ' আজি মই নিজৰ পথাৰতে হাজিৰা কৰিম চ' আপোনালোকে চাই থাকক চ' গাইজ আজি মই নিজৰ পথাৰতে হাজিৰা কৰিম আৰু মোক যদি পইচা নিদিয়ে তেন্তে মই পকা ধানৰ মাজে মাজে সৰু সৰু আনি ঐ সৰু সৰু আনি আৰু এইপিনে মাহঁতে ধান কাটিবৰ কাৰণে আৰম্ভ কৰিয়ে দিলে চ' এতিয়া মই আৰম্ভ কৰি দিওঁ আৰু ধান কেনেকুৱা কাটে চ' আপোনালোকক দেখাই আছোঁ এয়া আমাৰ ঘৰ পোৱালি একেবাৰে ধান কটাত এক্সপাৰ্ট চ' গাইজ দেখিছেই নহয় আমাৰ ঘৰ পোৱালি ইমান যে ধান কটাত এক্সপাৰ্ট মোতকৈ সৰুজনীও ইমান যে ধান কাটিব পাৰে মোৰ ক'ব নালাগে একদম এক্সপাৰ্ট একদম এক্সেলেণ্ট মানে ধান কটাত চ' এতিয়া চাই থাকক আপোনালোকে চ' গাইজ এতিয়া মই মাথাটো ঢাকি লওঁ কাৰণ হৈ যাবতো ইমান ৰ'দত মই ধান কাটি আছোঁ চ' এতিয়া মূৰটো ঢাকি লওঁ এতিয়া আপোনালোকক দেখাই আছোঁ ধান কেনেকৈ কাটে প্ৰথমে ধানটো এনেকৈ ধৰিব লাগিব তাৰপিছতে এনেকৈ ধৰি এনেকৈ কাটি দিব লাগিব এয়া ভালদৰে চাই যাওক আৰু মই এনেও ধান কটাত এক্সপাৰ্ট হ'ব দে হ'ব এই মুঠিটো এতিয়া এইখিনিত থৈ দিব লাগিব এনেকৈ ভালদৰে থৈ দিবলগীয়া আৰু গাইজ ৰান্ধিবৰ কাৰণে ৰছীটো কেনেকৈ বনাই চ' আপোনালোকক দেখাইছোঁ প্ৰথমে ধানকেইটা চব সমান হ'ব লাগিব ভালদৰে চাই যাব এয়া চাওক ইমানটো ধান কাটি লৈছোঁ একেবাৰে গুৰিৰ পৰা কাটি লৈছোঁ চাফা কৰিব লাগিব তাৰপিছত এনেকৈ দুটা সমানে সমানে ভাগ কৰি দিব লাগিব ইমান আৰু এইটো এয়া ভালদৰে চাওক এইটো এনেকুৱা কৰিব লাগে তাৰপিছত এনেকুৱা এনেকুৱা এয়া গাইজ হৈ গ'ল ৰছী বনোৱা ত' এতিয়া এই ৰছীটো এইখিনিত ভালদৰে থৈ দিম গাইজ আমাৰ এজোৰা মাটি ধান কটা হৈ গ'ল
เอพเนติซิเซ่เอไอโดราคัติซิลูขอตามหอยกอลอารูเอติโดราซ์อารูเฮปเนติดูตามันทิ้งตาโดราซ์อารูเอพเนติเอ็กตัมมันเอฮัตตี้เอ็กตัมมันเอนอสโตโคเดซ์เอเอติซิเซ่เอตยามีเรสโคยลอมกันอามีเทลเกเรสโคยนะเอตยาบาจิเลเอกฮอตาอารีปีเน่เค้กขบวเอตุเค้กขลเลอมีเรสโคริมตัวใช้ทักตัวไงเอตยามีเรสโคริบเลยจ้าบอดผูดดีเลยจ้าเซ่ฮอนี่ฮอนจุดีน้องน้องฮอนเดเอ็งก็ผูดดีเลยจ้าเซ่เจ้าความันเรสโคริลตาบิสุเตะก็ทานตุกัดที่ล้อเอกิตาเอตยาลอยจ้อSo guys, itya mo apunal ko introduction to ko yasu amar girl swali kaya jani. Aro, ei pine hoy sa juti baido. Aro sa ma, aro, apne sa bo. Hi ko dia. Hi. Aji last na amar. So aji dhama ka party ko boy na hoy ma. Amag mangko tal ka diure. Aro ei pine de kaise? Hi. Dunia swali yaเอ็ดคีฮอยพอริงพอริง guys อัปนักแก่ขายเนื้อขายส่งคอมเมนต์คุยบอสุนฮัลโหลเอ็ดพี่เนี่ยดูจอนิกเอ้าสาวเฮ้ยแก่บ้านเอ็มันเนี่ยยาร์มูรอดอิมันจ์อุกโอนี่อ่ะเซ่เด็กขาดเชื่อปฏิบูรณ์มูรอดเอ็กแก่บ้านเอ็มอุกโอนี่เนี่ยบอลคู่เฮียเซ่เฮียจุติไปด้วยฮัลโหลยาร์นามเขาชื่อโซบิตาSo guys, it's about a bachelor aru idea of kiki hobo. So, I'm going to say that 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 I'm going So guys, itya, kami bahat kam, aru ajar item tu kira se ayasak mangko se, kita dah la se si mangko hoy, boiler mangko guys, so bahat kai dong. Nah, tom tom ni kok, tom tom.Guys, itya kami aku dah hantar ti pula gigi boh, dalam bahat kami pura bahal ke Dubai dulu. Aku itya kami nizar duty tu kori lo. Guys, eh, amar dah hantar dekik sini, amar koma nasi ya dekik sini. Aku dalam ada lala gigi kosih guys. Aku punya Rosmi baru dekik, mana itu hantar kita ke Berlin tu ukho. Hi Rosmi. Hi.So guys, finally complete hoy goal. Amar dhan kota. Aro eta ya belly to ekebare dubiye goal. Kintu ami eta leke chuti hoa nai. Mane eta khek hoise ya.So aja bot puti lagi saya kali ini pula di itu hubo pam guys. Aye bine, khatam, no ma, khatam, ekabre khatam. Khatam. Bye bye, Tata, goodbye. So guys, aja video tu kene kau lagi saya so ekdom boleh ke comment kau di bo. Aro aja bot puti lagi saya, mana ekdom, bahu dinar murat rest paisu. So, bahal lagi le.আৰু ভিডিওটো কেনেকুৱা লাগিছে কমেন্ট কৰিবলৈ নাপাহৰিব আৰু জুনে জুনে আজি মোৰ ভিডিওটো প্ৰথমবাৰ চাইছে তেন্তে সাবস্ক্রাইব কৰিব আৰু অল দ্যাট প্ৰেছ কৰি ৰাখিব সো লগ পাম এটা নতুন ভিডিওতিলে আছে তাৰ কাৰণে বাই বাই